स्वागत मोर चेनेल्ले बजिसे पुवा दह पुवार सत बजाते तार पाछत एक सेकेंड रबले समय पा ना जाने घर जो इमान काम उलाय बेक साइड कुछन कईटा जो कल रोद दिल कितने मोर मैं भल्के पारे समय हुआ ना आज जा कोर्ट में किसान कम आसे और सी घर काम माजे माजे कोर्ट काम कर भात बनाल भात बना मसूर मगुर दालि मुआ माछ तो जे मुआ माछ बनाई पिंज दी पे भाजी और कासकलर भाजी ताके अकमान खाई पे ऊल्ज कारण आहते कि समय हम नजानो और घर पाई पे मानी बनबले धर्य निके इतना क्या भल्के खाई गले पास दिन तो जी खाओ खाई थी मोर टेंशन ना इतना जदि कोर्ट में जाऊँ कि कोर्टर काम फुल फेज हुआ ना माने आम बाहरे बाहर कम लगा बार बंध आम जो बहु बंध कर रखी इन दिन शुनी दुदिन मान बोले खुली से और जदि खुला पाँच बार मैं अक देखा चेस्ा करोर्टर भर हियरिंग बेल एने काम से क्यों इमार्जेन्सि मेटार और आम बाहर बाहर कैसा मेसेलेनियास काम मैं एफिडेविट एग्रीमेंट डेथ सार्टिफिकेट बार्थ सार्टिफिकेट एने काम लीगल हेयर तार पास पार्टनारशिप डीड लीज डीड पावर अफ एटर्नी भासे कार्चा जन्म हम तक उकल काम आसे बार्थ सार्टिफिकेट दी शेष तो हम नार्सिंग होमे दी नो पेन्शन अथरीटिये दी कि कथा तो हल आम बहुत मानु एने जिस एवेरनेस ना और ड्यू टू लेक अफ एवेरनेस मान सजागत अभाव कारण समय कलेेक्ट करे और तार फल उकल ऊर कारण जैसे एक दिन पार हो जाए बच्चा जन्म हर एक दिन पार हो गा एफिडेविट और एबस पार हो गो डी सी अफिश पार्मिशन उलियबा है बार्थ सार्टिफिकेट कारण और मानुर हारा शास्ति मानने कि कम और कि डकुमेंट जो लगा है मैं बुझा नोखिन समय और टका पैसा जथेष खरच हो जाए जो इतना विनमूलिया पाए जो एक दिन भर कलेेक्ट कर एक पैसाओ खरच न और ठीक तेने बाकी कमों के जीव कम अफिसे पठाई दिए जो उकले जनक लग धरक लग धरी पे काम करक गई आसो बाहर बाहर काम और आज ये कथा मैं कथ मन जाने मैं जो चेनेल खुली मोर कि मेन मोटोटे आटे मानुर मजदूर एवेरनेस आना आम समाज मजदूर आईन सम्पर्क किसान सजागता आना এতিয়া যে মই কথা পাতি আছো আপোনালোকৰ লগত মোৰ চেনেলটো মানে যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ সেই কথাখিনি মনত পৰিছে মই এইটো চেনেল ষ্টাৰ্ট কৰিছিলোঁ আজিৰ পৰা প্ৰায় দুবছৰ আগতে দুই আঢ়ৈ বছৰ আগতে যেতিয়া মই গুগল বা ইউটিউবত আইন সম্পৰ্কে কিছুমান বস্তু চাৰ্চ কৰোঁ মানে অসমীয়াত মই একোৱেই বিচাৰি নাপাইছিলোঁ হিন্দী আৰু ইংলিছতো বহুত চেনেল আছে কিন্তু অসমীয়াত একোৱেই পাবলৈ নাই তেতিয়া মই ভাবিছিলোঁ যে বহুত মানুহকতো অসমীয়াটো দৰকাৰ হয় সেইকাৰণে মই এনেকুৱা চেনেল খুলিম और तक दु एट भिडिओ आपलोड करम जो मानु आईन सम्पर्क किसान कथ जान पे और ठीक तैयार मैं कितना आपलोड करूँ मैं भिवर्स पासी और भिवर्स कि बहुत भल पासी समय मैंने मोर भिडिओसबाक चाहे कि समय अभाव कारण मैं यूट्यूब एकदम समय दु नो मैं भिडिओ बनाब नो समय मैं एडिटिंग की नजानी खाली भिडिओ जानो और आपलोड कर जानी और तक जथेष कष्ट एट भिडिओ कारण मैं एक थ्रोते गोटे कथि कब लगे ना मैं कटिब नजानो भिडिओ के मैं भिडिओ हमें मोर तैयार मैं चलो नारो इतना लकडाउने जनबा सूधाक दिले और इतना कथ पाति पाती भाई मैं एने कथो अपने मजल लई पारो और मैं चिंता चर्चा कर चम और आपको कमेन्ट कर आन पारिम ने नारीम जो भाई जो आना तो भल हम तैयार मैं माजे माजे लई भिडिओर माजे माजे जी मैं ब्लग करिए थीम ठीक है दहुत कथ पाल इतना जाऊँ कोर्ट में एगारटा बजा जो कथा आता भात कईटाम खा नलरेडी दसटा पंदर मान हम खा मिली ऊल् जाऊँ कोर्ट में गई आको लग पा और सकुके अनुरोध जानसो जिस मोर चेनेल नतुन प्लीज चेनेल सबसक्राइब कर बेल आइकन प्रेस करल कर दी और तीन मोर भिडिओ समूह नटिफाई हो जिस मैं भिवर्स मोर भिडिओ चाहिए सकते बहुत बहुत धन्यवाद और सकुके कथा जाना थो मोर इन्स्टाग्राम आई डी आस मैं नाम तो तलत दी दीम
আপোনালোকে তাত ফলো কৰিবছত মাঝে মাঝে তাত মই কিছুমান ফটো বা ভিডিওজ আপলোড কৰো গতিকে আপোনালোকে চালে মোৰ ভাল লাগিব আৰু মাঝে মাঝে আমি তাতে কথাও পাতিম ঠিক আছে তেতিয়া হলে আকৌ লগ পাই আছো আৰু এটা কথা আজি মই তাৰ ৰেচিপিও লৈ আহিম গতিকে ৰেচিপিটো চাবলৈ নাপাহৰিব ভিডিঅটো চাই থাকক আপোনালোকক বাৰু কেনেকৈ সুধো যে পৰিৱেশটো চিনি পাইছেনে আমাৰ কাৰণে এটা সপোনৰ অগোচৰ পৰিৱেশ কাৰণ ছমাহৰ আগত এই পৰিৱেশটো সম্পূৰ্ণ উল্টা আছিল ইয়াত মানুহে সদায় গিজ গিজাই থাকে এডভকেটসকল ক্লায়েণ্টসকল আৰু আজি চাওকচোন কেনেকুৱা এটা পৰিৱেশ হ'লেও দেখুৱাইছোঁ এয়া হৈছে আমাৰ নগাঁও উকিল সন্থা নগাঁও বাৰ এছ'চিয়েশ্যন আৰু এই হলটো ইয়াৰ কাষতো কেইবাটাও ঘৰ আছে ইয়াৰ ওপৰতো এটা বিল্ডিং আছে ইয়াতে আমি উকিলসমূহ বহো আৰু কাম কৰোঁ কিন্তু আজি কেনেকুৱা খালী খালী পৰিৱেশ চাওকচোন এতিয়া প্ৰায় 3 বাজিবৰ হৈছে মই কাম প্ৰায় সামৰিছোঁ আৰু এতিয়া ঘৰলৈ যাম কিন্তু আজি বহুত ভাল লাগিল প্ৰায়বিলাককে আজি লগ পাইছোঁ মনটো ভাল লাগিছে এতিয়া মই এটা মাছৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এয়া হৈছে সৰু সৰু মাছ এইখিনি মই ফ্ৰিজত থৈ দিছিলোঁ তাৰ পাছত যোৱাকালি ৰাতি বনাইছিলোঁ আজি অৱশ্যে ৰাতিপুৱা মই মাছ পিঁয়াজ দি পেলাইহে ভাজি পেলাই খাই গৈছিলোঁ কোৰ্টলৈ যাওঁতে যিহেতু যোৱাকালি বনাইছিলোঁ ৰেচিপিটো সেয়েহে ভাবিছোঁ শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত মই এইখিনি মাছ উলিয়াই লৈছোঁ বাকী মাছখিনি ফ্ৰিজত ভৰাই থৈছোঁ ইয়াত এক মুঠিতকৈ কেইটামান বেছি মাছ আছে আৰু এয়া চাওকচোন এইটো চিনি পাইছেনে কি মাছ মই হ'লে চিনি পোৱা নাই এওঁ কৈছে বলিয়ৰা মাছ নেকি আৰু এইটো শিঙৰা মাছ বহুতে টিঙৰা বুলি কয় তেনেকুৱা ধৰণৰে মাছটো আৰু বাকী আছে মোৱা মাছ আৰু পুঠি মাছো 2-4টামান আছে এইকেইদিন খুব মোৱা মাছ খাইছোঁ আমি নগাঁৱত ইমান মোৱা মাছ ওলাইছে এইকেইদিন আৰু সদায়নো ভাজি পেলাই খামনে কেতিয়াবা বেলেগ কিবা এটা কৰি খাবলৈ মন যায় যে সেয়েহে আজি বনাবৰ কাৰণে মই লৈছোঁ বিলাহী 3টা ডাঙৰ চাইজৰ পিঁয়াজ এটা নহৰু আৰু অকণমান আদা এতিয়া মই মাছখিনি পেটু গুচাই লৈ পেলাই নিমখ হালধি সানি লৈছোঁ এয়া আৰু এইফালে মই বিলাহী 2টা কাটি লৈছোঁ পিঁয়াজ পাতল পাতলকৈ এনেকৈ কাটি লৈছোঁ আৰু আদা নহৰু ঠিক তেনেকৈয়ে মই পাতল পাতলকৈ কাটি লৈছোঁ এতিয়া এখন কেৰাহীত তেল দিছোঁ তেল গৰম হওঁতে মই ইয়াতে গোটেইখিনি বস্তু দি দিছোঁ বিলাহী পিঁয়াজ আৰু আদা নহৰু এতিয়া অকণমান সময় ভাজিম আৰু দিছোঁ অকণমান নিমখ তেতিয়া বিলাহীখিনি সোনকালে সিজি যাব মই পিঁয়াজৰ কেঁচা গোন্ধটো নাইকিয়া কৰি ল'ম একদম বেছিকৈও ভাজি নলওঁ বিলাহীখিনি সিজালৈকে ভাজিম আৰু যাতে পিঁয়াজৰ কেঁচা গোন্ধটো পিঁয়াজ আদা নহৰু কেঁচা গোন্ধটো নাইকিয়া হয় এইখিনি হৈ গৈছে এতিয়া মই এইখিনি উঠাই ল'ম এখন প্লেটত এনেদৰে মই উঠাই থৈছোঁ অকণমান ঠাণ্ডা হোৱাৰে থৈছোঁ এয়া তাৰপাছত মই মিক্সিত এইখিনি পেষ্ট বনাই ল'ম আৰু এয়া মাছখিনি মই ৰেডি কৰিছোঁ এইখিনি এতিয়া ভাজি লওঁ এইখিনি মাছ ভাজি লৈছোঁ মই একদম মাছ কমকৈ ভাজিলে বেয়া পাওঁ বহুত মানুহে কমকৈ ভাজি খায় কিন্তু মই এনেকৈ ভাজি ভাল পাওঁ আৰু এয়া পেষ্টখিনি মই বনাই লৈছোঁ এয়া চাওক মই একদম ফাইন পেষ্ট কৰিছোঁ কেৰাহীত তেল দিছোঁ তেলখিনি গৰম হওঁতে মই পেষ্টখিনি এনেকৈ ঢালি দিছোঁ এতিয়া মিক্সিৰ জাৰটো যিহেতু লাগি আছে অলপ পেষ্ট পানী অকণমান দি পেলাই মই এনেদৰে দি দিছোঁ মই গেছটো ল' ফ্লেম কৰি দিছোঁ এতিয়া প্ৰথমতে হাই ফ্লেম কৰি থৈছিলোঁ কিন্তু যিহেতু একদম পেষ্ট ফুটি ফুটি গালৈ গুচি আহে সেইকাৰণে অকণমান ল' ফ্লেম কৰিছোঁ আৰু এতিয়া দিছোঁ নিমখ হালধি পাউডাৰ 1 চামুচ জিৰা পাউডাৰ আৰু দিছোঁ এইখিনি ৰেড চিলি পাউডাৰ যিহেতু মই কেঁচা জলকীয়া 2টা এড কৰিম সেইকাৰণে এইখিনি জ্বলাই হৈ যাব মই সোৱাদ অনুসাৰে দিছোঁ আৰু এতিয়া এইখিনি মই পানীটো উহালৈকে ভাজি ল'ম যাতে ভাজি ভাজি যেতিয়া ইয়াৰ পৰা তেল বেৰিঙি যাব তেনেকুৱা হোৱালৈকে মই ভাজি ল'ম এয়া চাওক এইখিনি ভজা প্ৰায় হৈ গৈছে কেৰাহীটো তলতো লাগি গৈছে আৰু ধুনীয়া এটা গোন্ধ ওলাইছে আৰু এতিয়া ইয়াতে মই এড কৰিম পানী
আৰু এতিয়া কিছুমান দুটা কেঁচা জলকীয়া ধুনীয়া ফ্লেভাৰ ওলায় আৰু সেই কাৰণে আচলতে দিছোঁ আৰু এতিয়া ইয়াতে মই মাছখিনি দি দিছোঁ মাছখিনি দিয়াৰ পাছত অকণমান তল ওপৰ কৰি লৰাই দিব লাগে যাতে মাছখিনিত গোটেই মছলাখিনি সোমাই যায় আৰু এইটো মই একদম গ্ৰেভি কৰিম সেইকাৰণে মই পানী বেছিকৈ দিয়া নাই এতিয়া উতলিব লাগিব আৰু পানীটো অকণমান শুকাব লাগিব এয়া চাওক মাছখিনি উতলাৰ পাছত কেনেকুৱা হৈ গৈছে এতিয়া ইয়াতে মই অকণমান মান ধনিয়া মানে চাৰিটা মান ধনিয়াৰ পাত মই কুটি দিছোঁ মান ধনিয়া দিলে টেষ্টটো বিৰাট ভাল হয় মানে ফ্লেভাৰটো ধুনীয়া হয় আৰু টেষ্টটো বিৰাট ধুনীয়া হয় খাবলৈ আপোনালোকে বাৰু এনেকৈ খাইছেনে আজিলৈকে এয়া চাওক মই এবাৰ দেখাই দিছোঁ এইখিনি হৈ গৈছে মই এতিয়া গেছটো অফ কৰি দিম কাৰণ ঠাণ্ডা হ'লে আৰু অকণমান ডাঠ হ'বই বহু লোকে এনেকৈ খাইছে কিন্তু যিসকলে নাই খোৱা এবাৰ খাই চাবচোন খুব ভাল লাগে টেষ্টটোৰ সলনি হয় কেৰাহীৰ পৰা মই এটা বাউলত উলিয়াই লৈছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে কেনেকুৱা দেখিছে মোক জনাবলৈ একদম নাপাহৰিব আৰু যিসকলে খোৱা নাই যিকোনো সৰু সৰু মাছ এনেদৰে খাবচোন ঘৰত বিৰাট ভাল পাব আজিলৈ ব্লগটো ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ আগলৈ আকৌ লগ পাম সকলোকে বহুত বহুত ধন্যবাদ যে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাইছে আগলৈও চাই থাকিব বাই বাই।